গুড মর্নিং এভরিওয়ান। আমার মানুহখিনি যিমানে বিপদত নপৰক কিয়, কিছুমান এনেকুৱা মানুহ আছে এই বিপদৰ সময়তো ফাইদা নোঠোৱাকে বা বিপদৰ সময়তো বেলেগৰ লছ নকৰাকে নাথাকে। দুইদিন হ'ল, মানে আজি ৰাতিপুৱা মোৰ তাত এটা ফোন আহিছিল, এইটো ফোন পে'ৰ ফালৰ পৰা আহিছিল, আৰু কেইদিনমান আগতে মোক এটা বেংকৰ ফালৰ পৰা ফোন কল কৰিছিল, যিটো ফোন কলৰ বাবে এই ভিডিঅ'টো বনাব লগা হ'ল। যদি আপোনালোকে এজন ষ্টুডেণ্ট তেনেহ'লে আপোনালোকে লাভ কৰিব 1,00,000 টকা, 10,000-ৰ পৰা 1,00,000 টকালৈকে আপোনালোকে লাভ কৰিব। এই ভিডিঅ'টো সম্পূৰ্ণ কৰি চালে আপোনালোকে গোটেইখিনি কথা গম পাব। কেৱল আপুনি বুলিয়েই নহয়, আপোনাৰ মা দেউতাও বিপদত পৰিব পাৰে, বা আপোনাৰ মা দেউতাকো কোনোবাই নহয় কোনোবাই ফোন কৰিব পাৰে। তাৰ বাহিৰেও আপোনাৰ মা দেউতাৰো কিবা নহয় কিবা লছ হৈ যাব পাৰে। ভিডিঅ'টো সম্পূৰ্ণ কৰি চাব, ভিডিঅ'টো সম্পূৰ্ণ কৰি চাই সকলোকে শ্বেয়াৰ কৰিব একেবাৰে নাপাহৰিব। যিহেতু আপোনালোকে গমেই পায় মোৰ এইটো এটা জব নিউজ দিয়া চেনেল, সকলো ধৰণৰ ভিডিঅ' মই ইয়াতে এডুকেশ্যন ৰিলেটেড ভিডিঅ'য়ে বনাওঁ। এই ভিডিঅ'টোৰ পৰা আপোনালোকে কিবা নহয় কিবা এটা শিক্ষা পাব। ৰাতিপুৱাই ফোন কৰিছিল মোক ফোন পে'ৰ ফালৰ পৰা। এইটো কল ৰেকৰ্ডিং যদি আপোনালোকক শুনাই দিওঁ তেনেহ'লে আপোনালোকে মোক বেয়া পাব, কাৰণ মই বহুত বেয়াকৈ গালি পাৰিছোঁ, বহুত বেয়া বেয়া ব্যৱহাৰ কৰিছোঁ। আৰু দুইদিনমান আগতে মোক বেংকৰ ফালৰ পৰা ফোন কৰিছিল আৰু মোক কৈছিলে যে লকডাউনৰ কাৰণে ভাৰত চৰকাৰে সকলোবোৰ ষ্টুডেণ্টক 10,000-ৰ পৰা 1,00,000 টকালৈকে কিছুমান স্কলাৰশ্বিপ দিছে, যিটো তোমাৰ বেংকত ফচি আছে, আৰু তোমাৰ যদি বেংক একাউণ্ট নাম্বাৰটো দিয়া বা IFC কোডটো দিয়া তেনেহ'লে তোমাৰ, মোক কৈছে, তোমাৰ এই পইচাখিনি সোমাই যাব বেংক একাউণ্টত। সকলোৱে জানে মই ইউটিউব কৰোঁ আৰু এইবোৰ কথা মই ভালকৈ জানো, কাৰণ ছ'চিয়েল মিডিয়া বহুত সৰুৰ পৰা ইউজ কৰি আহিছোঁ। গতিকে মোৰতো একো লছ নহয়, কাৰণ মই কেনেকৈ উত্তৰ দিব লাগে, মই এনেকুৱা কৰোঁ যেতিয়া মোৰ লগত কথা পাতি থাকে তেতিয়া মই একো নাজানাৰ দৰে হৈ থাকোঁ। লাষ্ট টাইমত যেতিয়া গোটেইখিনি কথা কৈ দিয়ে তেতিয়া মোৰ মহাভাৰত ষ্টাৰ্ট কৰি দিওঁ, কেনেকৈ গালি পাৰোঁ সেইবোৰ আপোনালোকক যদি শুনাই দিওঁ, কাৰণ মোৰ তাত গোটেইখিনি কল ৰেকৰ্ডিং থাকি যায়, কোনোবাই ফোন কৰাৰ লগে লগে মই কল ৰেকৰ্ডিং কৰি লওঁ। সেইখিনি সময়ত যদি আপোনালোকক কল ৰেকৰ্ডিং শুনাই দিওঁ তেনেহ'লে আপোনালোকে মোক উল্টাই বেয়া পোৱা হৈ যাব, কাৰণ ছ'চিয়েল মিডিয়া ইমান সৰু সৰু ল'ৰা ছোৱালী ইউজ কৰে, আৰু মই যদি এডুকেটেড মানে এডুকেশ্যন ৰিলেটেড ভিডিঅ' দি মই যদি গালি পাৰোঁ তেনেহ'লে মোক বেয়া পোৱা হৈ যাব। এতিয়া মই আপোনালোকক সঁচা কথাটো কৈ দিছোঁ, বেংকৰ কথাটো গম পালে আপোনালোকে যদি ফোন পে ইউজ কৰে, গুগল পে ইউজ কৰে, যদি আপোনালোকে গুগল পে কিছুমানে তেজ বুলিও কয়, গুগল পে ইউজ কৰে, নাইবা আপোনালোকে পেটিএম ইউজ কৰে, নাইবা আপোনালোকে বেংক একাউণ্ট ইউজ কৰে, তেনেহ'লে আপোনালোকে এটা কথা জানি লওক, কোনো ধৰণৰ কল ৰেকৰ্ডিং আপোনালোকে নকৰাকৈ নাথাকিব যদি ফোন কৰে। তাৰে পিছত এইটো কথা মনত ৰাখিব, কোনো ধৰণৰ অফিচিয়েল ছাইডৰ পৰা, ধৰি লৈছোঁ বেংক একাউণ্টৰ ফালৰ পৰা, ফোন পে একাউণ্টৰ ফালৰ পৰা, বা আপোনালোকৰ গুগল পে একাউণ্টৰ ফালৰ পৰা, নাইবা পেটিএম একাউণ্টৰ পৰা কেতিয়াও আপোনাক ফোন নকৰে। আপুনি বেংক একাউণ্টৰ যিটো নাম্বাৰ দিয়া থাকে সেই নাম্বাৰটোত কেতিয়াও বেংকৰ মানুহে ফোন নকৰে, এইটো কথা মনত ৰাখিব। এইবোৰ যদি হৈছে তেনেহ'লে আপোনালোকক ডাইৰেক্ট কথা ক'ব, আপুনি বেংকত যোৱাৰ পিছত ক'ব, নাইবা আপোনাক সিহঁতে নিজে কথাখিনি কৈ দিব, কিন্তু কেতিয়াও ফোন কৰি নকয় যে আপোনাৰ ATM ব্লক হৈছে, আপোনাৰ ATM ব্লক হ'ব হৈছে, আপোনাৰ একাউণ্টটো এনেকুৱা হৈছে এনেকুৱা হ'ব, পইচা ফচি আছে, পইচা অহা নাই, কেতিয়াও নকয়। সিহঁতে কথাখিনি বুজাইহে দিব, কিন্তু সিহঁতে কেতিয়াও ফোন কৰি এইবোৰ নকয়। এইকাৰণে এই ভিডিঅ'টো বনাইছোঁ, কাৰণ যিটো বেংক একাউণ্টত ফোন কৰিছিল সেইটো মোৰ দেউতাৰ হয়, আৰু মোক ফোন কৰিছিল কাৰণে, মই ধৰিছোঁ কাৰণে হয়তো এইটো বাছি গ'ল। হয়তো আপুনি জানে আপোনাৰ একো লছ নহয়, আপোনাৰ বাহিৰে যদি আপোনাতকৈ ডাঙৰ মানুহক ফোন কৰে হয়তো সিহঁতে বুজিও নাপাব আৰু লগে লগে কৈ দিব, তেতিয়া বহুত বেছিয়ে লছ হৈ যাব পাৰে। এতিয়া আপোনাক কথাখিনি কোৱাই মোক ভাবিব যে ভিডিঅ'টোৰ থাম্বনেইল কি আছে, বকী কি আছা, আৰু টপিকটো কি হৈ গ'ল। আপোনালোকে চাগে কথাখিনি বুজি পাইছে যে কোনো ধৰণৰ পইচা ভাৰত চৰকাৰে এনেকৈ নিদিয়ে, দিলে ডাইৰেক্ট আপোনাৰ বেংক একাউণ্টত দিব, বা আপোনাৰ যদি বেংক একাউণ্টত পইচা ফচি থাকে তেনেহ'লে আপোনালোকক বেংকৰ মানুহে নিজে কানেক্ট কৰিব, ফোন কৰি নহয়। আপুনি বহীটো যেতিয়া দেখাব বা আপোনাৰ যদি কিবা প্ৰব্লেম থাকে তেতিয়া আপুনিতো নিজে গম পাব, কিন্তু বেংকৰ একাউণ্টৰ ফালৰ পৰা কেতিয়াও আপোনাক ফোন নকৰে, এইটো কথা আপুনি মনত ৰাখিব। চ' ভিডিঅ'টো এইকাৰণে বনাইছোঁ, জানো আমাৰ অসমত মোক ক'ৰ পৰা ফোন কৰা বুলি কৈছে জানেনে, পল্টন বজাৰৰ পৰা ফোন কৰা বুলি কৈছে, বেংক একাউণ্টৰ যিটো মানে ব্ৰাঞ্চ আছে সেইটোৰ পৰা ফোন কৰা বুলি কৈছে। মই তেতিয়া ভাবি লৈছোঁ যে এইবোৰটো নহয়, তাৰপিছত মই বিভীষাৰ গালি পাৰিছোঁ, এনেকুৱা ব্যৱহাৰ কৰিছোঁ যাৰ ফলত সি ফোনটো নিজে কাটি দিব লগা হৈছে। মানে আপুনি এবাৰ ভাবক, আপুনি কেৱল ঘৰত থাকি সুৰক্ষিত নহয়, আপোনাৰ মোবাইল ফোনটোত গোটেইখিনি কথাই সোমাই আছে, আৰু যিকোনো এপ ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে ভাবি চিন্তি চাব, জানো আপোনাৰ কোনো ধৰণৰ তাৰ পৰা লছ নহয়, আপোনাৰ পাৰ্চনেল ডাটা ভাইৰেল হৈ নাযায়, শ্বেয়াৰ হৈ নাযায়,
গতিকে আপুনি ফোন নাম্বারটো বিশেষকৈ ছোৱালীখিনিক কৈছো আপোনালোকৰ ফোন নাম্বারটো যিমান পাৰে সেফটিত ৰাখিব যেনেকৈ পাৰে আপুনি বহুত বেছি সুৰক্ষিত হৈ থাকিব চেষ্টা কৰিব কাৰণ গমে পাই মানুহে বিপদৰ সময়তো ফাইদা উঠায় এইটো কেতিয়াও মানুহে পাহৰি নাযায় কেৱল আপুনি বুলিয়ে নহয় পৃথিৱীৰ সকলো মানুহে বিপদৰ সময়ত ফাইদা উঠাব চাই সেইবাবে কৈছো ঘৰত থাকি আপুনি সুৰক্ষিত নহয় যে নহওক ভিডিওটো চালে গম পালে গোটেইখিনি কথা মোৰ মনৰ কথাখিনি কৈছো যিহেতু মোৰ লগত হৈছে আপোনাৰ লগত নহওক আপোনাৰ ফেমিলিৰ লগত নহওক সেইবাবে ভিডিঅ'টো বনাই দিছোঁ ভিডিঅ'টো শ্বেয়াৰ কৰিব নাপাহৰিব যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ ইমানে পুনৰ লগ পোৱাৰ আশাৰে মই জয় আই অসম।